Namaskar. Didi Akhomor Homo Dakhakolei Swagatam Janaisu. Ami Agor episode je alochona korechilo jogobhyakhar joriyate horir aru monor milon kenekoi hobo pare atma paramatmar milon ei alochona loye aji aku punor apunalokor majole ahisu jehetu amar himito homoyor karone ami jobar hokolukhini ami dekhabo noilu etia ei episode ami aru olop apunalogor logot alochona korim ar hekhini ami dekhabo karone aji apunalokor majot punor aji uposthit hoisu amar majot he ekegora ki byakti aji amar majot uposthit ase je jon hoise narengi ancholik mahabidyalaya Akhomiya Bibhagor Murobbi Adhyapok Tatha Sahitya Sangeet Kala Juga Sarsakari Dr. Saroj Kakati Dangoria Tekhetok Antorik Abhibadan Gyapon Korisu Joa episode ami jetu ami ganthi homohor kotha alochona korisilu ganthi homok ami kene koi sokriyo kori rakhibo paru jogabhyakhor joriyate tate ami jetu pancreasor karone ami he pancreas instrument sokriyo kori rakhibo karone ami adhya musundrasan dekhaisilu etia amar jetu thyroid gland ajikali samajot pray thyroid problem khub dekha jay horu pra dangor leke pray thyroid problem dekha pa thyroid ei samasya tu nirmul koribo karone thyroid gland tu jetu ami stimulate kori rakhibo karone ami kontu jetu horbango khona kotha ami jano এদিকে হরবাঙ্গ এখন আপুনি প্রদর্শন করিব পারে কারণ থাইরয়েড গ্ল্যান্ডে আমার শরীরের নিম্ন ফালর যিখিনি অঙ্গ আছে বা গ্ল্যান্ড আছে সেইখিনি নিয়ন্ত্রণ করে আর থাইরয়েড গ্ল্যান্ড সক্রিয় করে রাখাটো অত্যন্ত দরকার আর আজি সঘনাই এই সমস্যাটো দেখা যায় গতিকে আপুনি রাইজর জ্ঞাতার্থে হরবাঙ্গ এখন প্রদর্শন করিব পারে চেষ্টটো চিনৰ লগত টাচ হৈ থাকিব লাগিব ওপৰলৈ চাব লাগিব আৰু দীঘল দীঘল উশাহ নিশাহ লৈ থাকিব লাগিব দীঘল দীঘল উশাহ লৈ আমি এনেকে কিছু সময় যিমানখিনি সময় প্রথমে পারে ইমানখিনি সময় ওয়েট করব লাগে নামোতে লাহে লাহে ভয়টা এনেকে নি লাহে লাহে এয়া সর্বাঙ্গ আসন তেখেতে প্রদর্শন করেছে সর্বাঙ্গ আসন বুলি কোৱাৰ অর্থ হৈছে কি আমার শরীরের সর্ব অঙ্গর এক্সারসাইজ হয় বা ব্যায়াম হয় কারণ শরীরের যে থাইরয়েড গ্রন্থি আছে এই থাইরয়েড গ্রন্থির ভূমিকা অত্যন্ত বেশি আর তার লগতে যদি আমি পিনিয়াল গ্রন্থির এক্সারসাইজ করু তেতিয়া হলে ই আরো বেশি সুন্দর হয়ে পড়ে পিনিয়াল গ্রন্থি লগতে মই এটা কথা কইছো যে যেটু আমি থাইরয়েড গ্রন্থির কারণে সর্বাঙ্গ আসন করিলো তার পরিপূরক আর একটা আসন আছে সেটা হচ্ছে মৎস্যাসন আর মৎস্যাসনটো করিলে আমার থাইরয়েড আর প্যারা থাইরয়েড দুয়োটি গ্রন্থিরে খুব সুন্দর ব্যায়াম হয় এইদরে সহজভাবে বহি লব পদ্মাসনতো বহিব পারে বা সহজভাবেও বহিব পারে কোনো ইয়াত ধরা বন্ধা নিয়ম নাই লাহে কই শুই দিব আর মূরটো এইদরে লগাব উখা নিশাহৰ ওপৰত নিয়ন্ত্ৰণ কৰিব লাগিব উখা নিশা স্বাভাৱিকভাৱে গ্ৰহণ কৰিব আৰু লাহেকৈ এইদৰে শুই দি উঠি ল'ব আৰু উঠোঁতে হঠাতে নুঠি যাতে ব্যক্তিগৰাকীয়ে এইদৰে শুই দি শকাতি হৈ উঠে হঠাতে উঠিলে কিছুমানে মূৰ ঘূৰাব পাৰে আৰু এইখিনি অলপ মালিচ কৰিব আমাৰ যিটো পেৰাথাইৰয়েড গ্লেণ্ড আছে তার সুন্দর ব্যায়াম হয় আর থাইরয়েড গ্ল্যান্ডর এটু সুন্দর ব্যায়াম হয় এই আসনের ফলত ইয়ার লগতে আমি পিনিয়েল গ্ল্যান্ডর কারণে শীর্ষাসন করিব পারু আর শীর্ষাসন করাটো কিছু জটিল সকলের কারণে সম্ভব নহয় আর তার কারণে সহজভাবে কিছুমানে বেরত আশ্রয় লৈ এই আসনটো করিব পারে আর যিসকলে অভ্যাস করে কিছুদিন অভ্যাস করার পিছত আসলে পারে মই দেখাবলে চেষ্টা করছো এটা আমি
আখনো রজা বলে কোয়া হয় ইয়াক, কারণ ইয়ার দ্বারা আমার প্লিনিয়েল গ্ল্যান্ডর আখন হয়। এই শীর্ষাসন করার ফলত আমার যরীর ব্লাড সার্কুলেশন আছে ই মগজলৈ প্রবাহিত হয় বেশিকৈ, আর তার ফলত আমার পিনিয়েল গ্রন্থিয়ে সক্রিয় হয়ে থাকে। আর পিনিয়েল গ্রন্থির মুখ্য কার্য হচ্ছে এগারী ব্যক্তির আনন্দময়তাক বৃদ্ধি করব পারে। এগারী ব্যক্তিয়ে জীবনের সকলখিনি পায়ও যদি আনন্দ অনুভব নকরে তেনহলে তেও নপুয়ার অনুভব হয়। সেইকাৰণে পিনিয়েল গ্রন্থির সক্রিয়তাটো অত্যন্ত গুরুত্বপূর্ণ। আর আমার যদ্রাহীনতা আছে, নিদ্রাহীনতা, উদ্বিগ্নতা, এই সকলরে ক্ষেত্র আমার পিনিয়েল গ্রন্থির সক্রিয়তাটো খুবই দরকারি। আর আমি যদি ইয়ার অনুশীলন করো, আধাও যদি করব পারো বেরর আশ্রয় বা আন এগারী ব্যক্তির আশ্রয় করব পারো, তেতিয়াহলে ই আমার কারণে অত্যন্ত উপকারী হয়ে পড়ে। এই এতিয়া এই আখনটো কোনবিলাক মানুহৰ কাৰণে কৰিব নালাগে? খুব সুন্দর কথা কৈছে যে যিসকল ব্যক্তির হাই প্রেসার আছে, কারণ তেওঁলৈ হঠাৎ যদি মূৰ তল কৰি দিয়া যায় তেতিয়াহলে তেওঁৰ হীৰা উপহীৰাৰ ক্ষেত্ৰত অত্যধিক প্রেসার পৰি যাব পাৰে। আৰু কিছুমান সৰু সৰু হীৰা উপহীৰা হয়তো ছিগি যাব পাৰে, সেইকাৰণে হঠাৎ তেওঁলোকে কেতিয়াও নকৰিব। আৰু যিসকলৰ ইয়াত স্পন্ডাইলাইটিছ থাকে, সেই তেওঁলোকেও এখনটো অনুশীলন কৰিব নালাগে। আৰু তাৰ পৰা আমি জানো যে শিক্ষাখন কৰিলে আমাৰ গোটেই হোল নাৰ্ভাছ ছিষ্টেমটো তো এনাৰ্গাইজ হৈ যায়। এইটো এটা খুব ডাঙৰ লাভ, কাৰণ আমাৰ শৰীৰৰ তিনিটা মুখ্য তন্ত্ৰ, এটা হৈছে স্নায়ুতন্ত্ৰ, এটা হৈছে ৰক্ত পৰিবহণ তন্ত্ৰ, আৰু আনটো হৈছে আমাৰ মাচুল, মানে শৰীৰৰ মাংসপেশীবিলাকৰ ভূমিকা। এই তিনিওটা দিশ যদি আমি সুস্থ সবল কৰি ৰাখিব পাৰোঁ তেতিয়াহ'লে আমি স্বাস্থ্য ৰক্ষাৰ ক্ষেত্ৰত আমি ভালেখিনি অগ্ৰগতি লাভ কৰিব পাৰোঁ বা আমি সফল হ'ব পাৰোঁ। ধন্যবাদ ছাৰ। আৰু এতিয়া আমি জানো যে প্ৰাণায়াম হৈছে শ্বাস প্ৰশ্বাস নিয়ন্ত্ৰণ কৰাৰ এক প্ৰণালী, ব্ৰেডিং টেকনিক বুলি জানো আমি। প্ৰাণায়ামে এজন মানুহৰ মনটো কেনেকৈ স্থিৰ কৰিব পাৰে, শান্ত কৰি তুলিব পাৰে, এই ক্ষেত্ৰত আপুনি প্ৰাণায়ামৰ সম্পৰ্কে আমাৰ দৰ্শকৰ আগত কি কয়? হয়, আমাৰ সমাজত এটা কথা বেছি লক্ষ্য কৰা যায় যে উদ্বিগ্নতা বৃদ্ধি হৈছে, এনজাইটি বুলি যিটো কওঁ আমি, যিকোনো ক্ষেত্ৰতে হওক, সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰতে হওক, তেওঁলোকৰ পঢ়া শুনাৰ ক্ষেত্ৰত আহি যায় উদ্বিগ্নতা, আহি যায় ডাঙৰৰ ক্ষেত্ৰত আহি যায়, সৰু ল'ৰা ছোৱালীৰ দৰেই উদ্বিগ্নতা আহি যায়, কাৰণ তেওঁলোকে সংসাৰখন কেনেদৰে চলাব, নিজৰ সন্তানক কেনেদৰে আগবঢ়াই নিব, উপাৰ্জন কেনেকৈ বৃদ্ধি কৰিব, বা অফিচৰ কামৰ হেঁচা, বিভিন্ন কাৰণত আমাৰ মনৰ উদ্বিগ্নতা বৃদ্ধি হয়, আৰু যাৰ কাৰণে আমাৰ স্বাস্থ্য ভালে নাথাকে। মনৰ যেতিয়া সন্তুলন নাথাকে তেতিয়াহ'লে আমাৰ স্বাস্থ্য ভাগি পৰে। আৰু তাৰ কাৰণে নিয়ন্ত্ৰণ কৰাৰ উপায় হৈছে কি, আমাৰ মনক নিয়ন্ত্ৰণ কৰাৰ অন্যতম উপায় হৈছে প্ৰাণায়াম। আমি লক্ষ্য কৰোঁ যেতিয়া যে এগৰাকী ব্যক্তিয়ে যদি বিভিন্ন মানসিক চিন্তাৰ দ্বাৰা আক্ৰান্ত হয় তেতিয়াহ'লে তেওঁৰ শ্বাস প্ৰশ্বাসৰ প্ৰতি বেলেগ বেলেগ হয়, আনন্দত থাকিলে বেলেগ হয়, খঙত থাকিলে বেলেগ হয়, আৰু বিষাদত থাকিলে বেলেগ হয়। সেইকাৰণে শ্বাস প্ৰশ্বাসৰ গতি নিয়ন্ত্ৰণ কৰি বা প্ৰাণায়াম কৰি আমি মনক বহু পৰিমাণে শান্ত কৰিব পাৰোঁ। আৰু ঋষিমুনিসকলে তাৰ কাৰণে বহুতকেইটা প্ৰাণায়াম দি গৈছে, কিন্তু তাৰ ভিতৰত মুখ্য কেইটামান আমি প্ৰাণায়াম কৰিব পাৰোঁ, আৰু বেছিভাগ মানুহে অনুলম বিলম কৰিব পাৰে আৰু জানেও। আমি বুঢ়া আঙুলিৰে শুনাক বন্ধ কৰি ল'ব পাৰোঁ, লৈ বাওনাকেৰে উশাহ ল'ব পাৰোঁ, শুনাকেৰে লাহে লাহে এৰি দিলোঁ, পুনৰ শুনাকেৰে গ্ৰহণ কৰিলোঁ, বাওনাকেৰে এৰি দিলোঁ।
আৰু হেক কৰাৰ সময়ত হোনাকৰে হেক কৰিম আৰু ইয়াৰ ফলত সকলোতকৈ ডাঙৰ উপকাৰ সাধন হয় আমাৰ স্নায়ুতন্ত্ৰ কাৰণ এগৰাকী ব্যক্তিৰ স্নায়ুতন্ত্ৰ যদি সক্ৰিয় নহয় তেতিয়াহ'লে তেওঁ একো কৰিব নোৱাৰে যিমানে শক্তিশালী নহওক কিয় শাৰীৰিকভাৱে স্নায়ুতন্ত্ৰ যদি শক্তিশালী নহয় সুচল নহয় তেতিয়াহ'লে তেওঁৰ মানসিক বিকাশ হওক বা অন্য বিকাশে হওক স্তব্ধ হৈ পৰে আৰু এটা যিটো থাইৰয়ডৰ কাৰণে আমি উজ্জায়ী প্ৰাণায়াম উজ্জায়ী প্ৰাণায়াম খুব ইম্পৰ্টেণ্ট আপুনি দৰ্শকক ইয়াতে দেখাই দিয়ক প্ৰথমতে উজ্জায়ী প্ৰাণায়ামৰ প্ৰথমতে উশাহ নিশাহ স্বাভাৱিক কৰি ল'ব লাগে তাৰপিছত যিখিনি আমি বতাহ এৰি দিছো সেইখিনি আমি এতিয়া গ্ৰহণ কৰিম থাইৰয়ড গ্লেণ্ডত কম্পন হোৱাকৈ আমি উশাহটো গ্ৰহণ কৰিছো দহ ছেকেণ্ড হোল্ড কৰিছো আৰু বাউন আকাৰে আমি তাক নিৰ্গমন এই উজ্জয়ী প্ৰাণায়ামটো সকলো স্তৰৰ মানুহে কৰিব পাৰেনে নে কিবা ইয়াত বাধা আছে উজ্জয়ী প্ৰাণায়ামটো হাই প্ৰেছাৰ থকা মানুহে অলপ কমকৈ কৰিব লাগে বা বিশেষজ্ঞৰ পৰামৰ্শ গ্ৰহণ কৰিব লাগে আৰু বেছিভাগ মানুহে কিন্তু কৰিব পাৰে আৰু ইয়াৰ দ্বাৰা আমাৰ এতিয়া আমি দেখা পাওঁ আমাৰ সমাজত নিদ্ৰাহীনতা যিটো স্লিপিং ডিছৰ্ডাৰ খুবেই বাঢ়িছে এই ক্ষেত্ৰত আমি জানো সাধাৰণতে আমি কাৰোবাক য়োগাৰ মানে স্লিপিং ডিছৰ্ডাৰৰ কথা প্ৰাণায়াম কোনটো কৰিম তেতিয়া আমি ভ্ৰামৰী প্ৰাণায়ামটোৰ কথা কওঁ আৰু ভ্ৰামৰী প্ৰাণায়াম আমাৰ কাৰণে ইমানে দৰকাৰী যে পিনিয়েল গ্লেণ্ডৰ এক্সাৰচাইজ যিসকলে কৰিব নোৱাৰে বিশেষকৈ শীৰ্ষাসন কৰিব নোৱাৰে সকলোৱেতো নোৱাৰে কাৰণ অলপ জটিল শীৰ্ষাসন কৰাটো গতিকে তেওঁলোকে সহজতে ভ্ৰামৰী প্ৰাণায়ামটো কৰিব পাৰে ভ্ৰামৰী প্ৰাণায়াম সকলোৱে জানেয়ে তথাপিও মই জ্ঞাতাৰ্থে কৈছোঁ কাণ দুখন বন্ধ কৰি ল'ব চকু বন্ধ কৰি ল'ব কপালত আঙুলি থ'ব আৰু উশাহ লৈ ভোমৰাৰ দৰে শব্দ মুখৰ ভিতৰতে উচ্চাৰণ কৰিব আমি আচলতে পঞ্চ ইন্দ্ৰিয় বন্ধ কৰি লৈছো গ্লেণ্ড এই ভামৰী প্ৰাণায়ামৰ ক্ষেত্ৰত শক্তিশালী হয় বিশেষকৈ কম্পন যিটো হয় সেই কম্পনে গ্লেণ্ডক সক্ৰিয় কৰি ৰাখে আৰু এগৰাকী ব্যক্তিৰ যি হৰমন আনন্দ প্ৰদায়ী হৰমনৰ ভিতৰত এণ্ড্ৰফিন এড্ৰিনালিন ডোপামাইন ছেৰিটনিন এইকেইটা যেতিয়া নিঃসৰণ হ'ব লগা হয় তেতিয়াহ'লে আমাৰ গ্ৰন্থিকেইটা সক্ৰিয় হৈ থাকিবই লাগিব আৰু বিশেষকৈ মেলাটনিন নিদ্ৰাৰ কাৰণে মেলাটনিন অত্যন্ত উপযোগী বা দৰকাৰী শৰীৰৰ কাৰণে সেইটো যদি কম হয় তেতিয়াহ'লে নিদ্ৰাহীনতাত ভুগিবলৈ ব্যাঘাতজনক আৰু তেতিয়া ব্যক্তিগৰাকীয়ে এই যিটো ভ্ৰামৰী প্ৰাণায়াম তাৰ অভ্যাস কৰিলে সহজতে নিদ্ৰাহীনতাৰ পৰা ৰক্ষা কৰিব এইখিনিতে মই আৰু এটা প্ৰশ্ন সোধো এইটো ডেইলি কিমান সময় ভ্ৰামৰী প্ৰাণায়ামটো প্ৰেক্টিচ বা অনুশীলন কৰিলে বেছি নিজৰ সামৰ্থ অনুযায়ী বা সময় অনুযায়ী আৰু ৰাতিপুৱাৰ ভাগতো কৰিব পাৰে আৰু ৰাতিও কৰিব পাৰে আৰু ধ্যান ভ্ৰামৰী প্ৰাণায়াম কৰি যদি ধ্যান কৰে তেতিয়াহ'লে তোৰ নিদ্ৰা সহজতে আহে এতিয়া আমি জানো যে ধ্যানে এজন মানুহৰ মানসিক উদ্বিগ্নতা মানসিক চাপ হতাশাগ্ৰস্তত ভোগা লোকসকলো বা খং ৰাগ এই সকলোবোৰ দূৰ কৰে বা ধ্যান হ'ল ভগৱানৰ সৈতে একাত্ম হোৱাৰ এটা সুযোগ বুলি ক'ব পাৰোঁ ধ্যানৰ ক্ষেত্ৰত আপুনি কি ক'ব বিচাৰে অত্যন্ত গুৰুত্বপূৰ্ণ কাৰণ
বহুতে ভাবে যে ধ্যান করা মানে কোনোবা ঈশ্বরের কথা বহি ভাবি থকা বা সেই সন্যাস গ্রহণ করে হিমালয়ত গৈ তপস্যা করা এই ধরনের কথা বহুতে ভাবে, কিন্তু আসলে তেনেকুৱা নহয়। এটা আমি প্রত্যেকে করিব পারো। এটা সরু উদাহরণ দিছো, যেতিয়া এটা পুখুরীত পানি থাকে আৰু তাক যদি ঘোলা কৰি দিয়া হয়, তেতিয়াহ'লে আমি যিমানে চেষ্টা নকৰোঁ কিয়, হাতেৰে তাৰ আৱৰ্জনাবোৰ গুচাবলৈ যিমানে চেষ্টা নকৰোঁ কিয়, সি কেতিয়াও সম্ভৱ নহয়। কিন্তু আমি যদি অলপ সময় ৰখি দিওঁ যে পানীখিনি তেতিয়া লাহে লাহে চাফা হ'বলৈ ধৰে, তাৰ যিখিনি গেট থাকে সেইখিনি তললৈ পৰি যায়। ঠিক একে প্ৰক্ৰিয়া আমি ধ্যানৰ ক্ষেত্ৰত অৱলম্বন কৰিব পাৰোঁ। আমি সুস্থভাৱে বহি লৈ সুন্দৰভাৱে পোনভাৱে বহি লৈ স্বাভাৱিকভাৱে বহি লৈ উশাহ নিশাহ স্বাভাৱিক কৰি তিনিবাৰ ওম উচ্চাৰণ কৰি আমি যদি উশাহ নিশাহৰ ওপৰত মনটো নিবিষ্ট কৰোঁ, তেতিয়াহ'লে আমাৰ ধ্যান সাধিত হ'ব ধৰে। বেলেগ একো মন্ত্ৰ উচ্চাৰণ কৰিব নালাগে, বেলেগ কোনো চিন্তা কৰিব নালাগে, কেৱল আমাৰ উশাহ নিশাহ ভিতৰলৈ আহিছে বাহিৰলৈ গৈছে, মনটো অকল তাতে যদি আমি কেন্দ্ৰীভূত কৰোঁ, আমি তাৰ প্ৰতি নিবিষ্ট কৰি ৰাখোঁ, তেতিয়া এটা সময়ত দেখা যাব আমাৰ মনৰ সকলো দুৰ্ভাৱনা দুশ্চিন্তা উদ্বিগ্নতা লাহে লাহে নোহোৱা হৈ গৈছে আৰু মন শান্ত হৈ পৰিছে। যেতিয়াই মন শান্ত হৈ পৰে তেতিয়াই তেওঁ নিদ্ৰাৰ কলাত ঢলি পৰিব পাৰে, আৰু এইটো আজিৰ সমাজৰ কাৰণে অত্যন্ত দৰকাৰী, অত্যন্ত দৰকাৰী। আৰু ইয়াতে এটা কথা আহে যে কিমান সময় এগৰাকী ব্যক্তি ধ্যান কৰি থাকিব, এগৰাকী আজিৰটো ব্যস্ততাময় জীৱন, অফিচৰ কাম আছে, ঘৰুৱা কাম আছে, ল'ৰা ছোৱালীৰ কাম আছে, ইয়াৰ মাজত এগৰাকী ব্যক্তি ধ্যান কৰি কিমান সময় বহি থাকিব, তাৰ কাৰণেও বিভিন্ন উপায় আছে। বুদ্ধদেৱে কৈছিলে যে, বুদ্ধদেৱকো শিষ্যসকলে কৈছিলে যে, গুৰুদেৱ আমিতো মানুহৰ ওচৰে ওচৰে যাব লাগে, কেতিয়া আমি ধ্যান কৰিবলৈ সময় পাম? তেতিয়া বুদ্ধদেৱে কৈছিলে যে, নহয়, তোমালোকে যেতিয়া খোজকাঢ়ি থাকা সেই সময়তো মনটোত উশাহ নিশাহৰ ওপৰত নিবিষ্ট কৰি ৰাখিব পাৰা, কাৰোবাক উপদেশ দিয়াৰ সময়তো যিখিনি কথা কৈছা তাৰ ওপৰত সম্পূৰ্ণ মনোনিৱেশ কৰা, আমি দৈনন্দিন কাম কৰাৰ সময়ত মনটো সেই কামতে নিবিষ্ট ৰাখিব লাগে, আৰু তেতিয়া ধ্যান সাধন কৰাটো সহজ হৈ পৰে। এগৰাকী ব্যক্তি পাঁচ মিনিট সময় এনেদৰে বহি মনত অন্য ভাৱ নাৰাখি উশাহ নিশাহত মনটো নিবিষ্ট কৰিবলৈ নিশ্চয় পাৰে। এইখিনি পাঁচ মিনিট সময় বা কামৰ মাজত দুই মিনিট সময় আমি পাব পাৰোঁ, সেইখিনি সময়তো ধ্যান কৰিব পাৰে। গতিকে ধ্যান কৰাৰ কাৰণে যি এগৰাকী ব্যক্তি এঘণ্টা দুঘণ্টা বহি থাকিব লাগিব তেনেকুৱা কোনো কথা নাই, যিকোনো সময়তে যিকোনো মুহূৰ্ততে এগৰাকী ব্যক্তিয়ে ধ্যান কৰিব পাৰে। আৰু এটা মই ছাত্ৰ ছাত্ৰীসকল যিটো অধ্যয়ন কৰি থকা ছাত্ৰ ছাত্ৰীসকলৰ জ্ঞাতাৰ্থে মই সুধিব বিচাৰিছোঁ, ছাত্ৰ ছাত্ৰীসকলৰ জীৱনত যোগৰ ভূমিকাটো অলপ ক'ব নেকি, কেনেকুৱা ধৰণে সিহঁতি এই পঢ়াৰ লগতে যোগাভ্যাস কৰি সিহঁতৰ জীৱনটো সুন্দৰকৈ আগবঢ়াব পাৰে, ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে যোগৰ ভূমিকাটো এই সম্পৰ্কত অলপ ক'লে আমাৰ দৰ্শকক। অতি গুৰুত্বপূৰ্ণ, ভাৰতবৰ্ষৰ যিটো পৰম্পৰা, এই পৰম্পৰাৰ লগত যোগৰ যিটো সম্বন্ধ সেইটো আমি সকলোৱে জানো, আৰু অসমতো মহাপুৰুষ শংকৰদেৱে সেই তেতিয়াই কেনেদৰে সন্নিৱিষ্ট কৰিছে চাওক, তেখেতে তীৰ্থ ভ্ৰমণলৈ গৈ বিভিন্ন যোগ গুৰুক লগ কৰিছে, বিভিন্ন পণ্ডিতক লগ কৰিছে, বিভিন্ন সাধকক লগ কৰিছে, আৰু অসমলৈ আহি তেওঁ যোগাসনক কেনেদৰে মাটি আখৰাৰ লগত সন্নিৱিষ্ট কৰি দিছে, আৰু সেই শিক্ষা আমি গ্ৰহণ কৰা উচিত, আমাক মহাপুৰুষজনাই দিয়ে থৈ গৈছে, কিন্তু তেওঁ ভক্তি যোগৰ মাধ্যমেৰে দিছে, আৰু সেই শিক্ষা যদি আজিৰ ল'ৰা ছোৱালীয়ে গ্ৰহণ কৰে, মোবাইলত অবাবত সময় নষ্ট নকৰি যদি এই শিক্ষাখিনি গ্ৰহণ কৰে, যোগৰ শিক্ষাখিনি যদি গ্ৰহণ কৰে, তেতিয়াহ'লে তেওঁ অধ্যয়নৰ উপৰিও সমাজক সকলোখিনি দিব পাৰে, পিতৃ মাতৃক সকলোখিনি দিব পাৰে,
দেখৰ প্ৰতি সকলো দায়িত্ব তেওঁ সুচাৰুৰূপে পালন কৰিব পাৰে। আৰু যেতিয়া এগৰাকী যোগে এগৰাকী ব্যক্তিৰ মানসিক দিশৰ উন্নতি সাধন কৰে, অন্তঃকৰণ পৰিশুদ্ধ কৰে, বহুতে ভাবে যে আসন কৰিলে তেওঁ যোগী হ'ব পাৰে নেকি, সেইটো কেতিয়াও নহয়। যেতিয়ালৈকে এগৰাকী ব্যক্তিৰ অন্তঃকৰণ শুদ্ধ নহয় তেতিয়ালৈকে তেওঁ কোনো কাৰণতে যোগী হ'ব নোৱাৰে। যেতিয়া যোগে আমাক কি শিকায়, যম নিয়ম আসন প্ৰাণায়াম প্ৰত্যাহাৰ ধাৰণা ধ্যান সমাধি এই অষ্টাংগৰ যেতিয়া অনুশীলন কৰে তেতিয়া তেওঁৰ অন্তঃকৰণ বিশুদ্ধ হ'ব ধৰে। অন্তঃকৰণ যদি শুদ্ধ হয় এগৰাকী ব্যক্তিয়ে সফল হ'বই, তেওঁ সুন্দৰ হ'বই জীৱন, তেওঁ সমাজক অৱদান দিব পাৰিবই, দেশৰ কাৰণে তেওঁ চিন্তা কৰিব পাৰিবই, পিতৃ মাতৃৰ কাৰণে তেওঁ চিন্তা কৰিব পাৰিবই, বিশ্বৰ কাৰণে মংগলজনক তেওঁ হ'বই আৰু প্ৰকৃতিৰ কাৰণে তেওঁ মংগলজনক হ'ব। আৰু সেইকাৰণে আমাৰ ছাত্ৰ ছাত্ৰীসকলে সৰুৰে পৰা যেতিয়াৰ পৰাই উপযোগী হয় যোগ অভ্যাসৰ কাৰণে ঠিক তেতিয়াৰ পৰাই যোগৰ অনুশীলন কৰিব লাগে আৰু জীৱনক সৰ্বাংগ সুন্দৰ সফল কৰি তুলিব পাৰে। কৈশোৰ কালত দেখা পাওঁ ল'ৰা ছোৱালীবিলাকৰ খুবেই চঞ্চল মন বা এগ্ৰেছিভ নেচাৰ কিছুমান দেখা পোৱা যায় আৰু খুবেই সেইখিনি সময়ত সিহঁতি কল্পনা ৰাজ্যত ঘূৰি ফুৰে। আৰু এনেকুৱা এগ্ৰেছিভ নেচাৰবোৰ যিটো আমি সিহঁতক এটা কণ্ট্ৰল কৰিব লাগিব, সেই এগ্ৰেছিভ নেচাৰ কণ্ট্ৰল কৰাৰ কাৰণে আমাৰ কোনবিলাক আসন সিহঁতক বিশেষকৈ আমি পৰামৰ্শ দিব পাৰোঁ? হয়, অত্যন্ত গুৰুত্বপূৰ্ণ কথা কৈছে, কাৰণ আজি কিছুমান কিশোৰ বা ডেকা ল'ৰাৰ মাজতে এনেকুৱা এটা প্ৰৱণতা হৈছে যে তেওঁলোকে অপৰাধ কৰিও গৌৰৱ অনুভৱ কৰা হৈছে, অজ্ঞতাক লৈও বহুতে গৌৰৱ অনুভৱ কৰা হৈছে, এইটো আমাৰ কাৰণে ভাল কথা নহয়। আৰু আমি যিটো অপৰাধ প্ৰৱণ মানসিকতা, এই অপৰাধ প্ৰৱণ মানসিকতাক আঁতৰ কৰিবলৈ হ'লে অন্যান্য খেলা ধূলাৰ লগতে যোগৰ অনুশীলন কৰাটো অতি দৰকাৰী। মই অলপ আগতে কৈছোৱে যে যোগে অকল শাৰীৰিকভাৱে এগৰাকী ব্যক্তিক সক্ষম নকৰে, মানসিকভাৱেও সক্ষম কৰি তোলে, আধ্যাত্মিকভাৱেও এগৰাকী ব্যক্তিক সক্ষম কৰি তোলে। গতিকে এগৰাকী ব্যক্তিয়ে বা কিশোৰ এগৰাকীয়ে যদি আৰম্ভণিৰে পৰাই যোগৰ অনুশীলন কৰে তেতিয়াহ'লে তেওঁৰ যি শক্তি আছে সেই শক্তি সৎ পথত প্ৰয়োগ হ'ব। আৰু যদি নকৰে তেতিয়াহ'লে সেই অসৎ পথত বা সমাজৰ অন্যায় কাৰ্যত ব্যৱহাৰ হয় আৰু বিভিন্ন ধৰণৰ অপৰাধ, বিভিন্ন ধৰণৰ অশান্তি সমাজত সৃষ্টি হয়। আৰু তাৰ কাৰণে আমি যিখিনি আমি ইয়াত প্ৰদৰ্শন কৰিলোঁ সেই সকলোখিনি তেওঁলোকে আসন প্ৰাণায়াম ধ্যান এই গোটেইখিনি তেওঁলোকে অনুশীলন কৰিব পাৰে আৰু তাৰ কাৰণে যাতে অভিজ্ঞ গুৰুৰ পৰামৰ্শ ল'ব লাগিব। ধন্যবাদ। এতিয়া আমি আসন প্ৰাণায়াম সদায় যেতিয়া অনুশীলন কৰোঁ বা আমি সুন্দৰ এটা খাদ্যভাগ আমি গ্ৰহণ কৰোঁ বা এটা সুন্দৰ জীৱনশৈলী, এই সকলোবিলাক এনেকুৱা এটা আপুনি ভাবে নেকি এনেকুৱা এটা শৃংখলাবদ্ধ জীৱনৰ দ্বাৰা আমি জীৱনটো এটা মধুৰ কৰি তুলিব পাৰোঁ, এই ক্ষেত্ৰত আপুনি কি কয়? নিশ্চয়, কাৰণ চাওক এগৰাকী ব্যক্তিৰ সফলতা অকল এটা দিশৰ ওপৰত নিৰ্ভৰ নকৰে, তেওঁ কৰ্মৰ ক্ষেত্ৰত সফল হ'ব লাগিব, তেওঁৰ প্ৰতিভাৰ ক্ষেত্ৰত তেওঁ সফল হ'ব লাগিব, মৰম চেনেহৰ ক্ষেত্ৰত বা আৱেগিক দিশত তেওঁ সফল হ'ব লাগিব, জ্ঞানৰ ক্ষেত্ৰত তেওঁ সফল হ'ব লাগিব, মনোযোগ তেওঁৰ থিৰে থাকে নে নাথাকে তাৰ ক্ষেত্ৰত তেওঁ সফল হ'ব লাগিব, আৰু সৰ্বোপৰি তেওঁ কি হ'ব লাগিব, এগৰাকী আনন্দিত ব্যক্তি হ'ব লাগিব। এগৰাকী ব্যক্তিৰ সফলতা অকল ধনেৰে আমিতো নিৰ্ধাৰণ কৰিব নোৱাৰোঁ। চাপ'জ এগৰাকী ব্যক্তি অত্যন্ত বুদ্ধিমান হ'ল, বহু ধন উপাৰ্জন কৰিলে আৰু বিভিন্ন ধৰণৰ দুৰ্নীতিত লিপ্ত হ'ল, এটা কথাতে কয় নহয় যে সাপৰ মণি থাকিলেও সাপ ভয়ংকৰ, গতিকে সেই মণি থকা সাপৰ প্ৰতি আমি সাৱধান হোৱা উচিত। ঠিক তেনেদৰে এগৰাকী ব্যক্তিৰ বিদ্যা থাকিলেও, বুদ্ধি থাকিলেও, প্ৰতিভা থাকিলেও তেওঁ যদি সেই বিদ্যা বুদ্ধি প্ৰতিভাক সমাজৰ কাৰণে যদি মংগলৰ কাৰণে যদি প্ৰয়োগ কৰিব নোৱাৰে তেতিয়াহ'লে সেই বিদ্যা বুদ্ধি প্ৰতিভাৰ কোনো মূল্য নাথাকে, বৰঞ্চ সি সমাজৰ কাৰণে ভীষণ ক্ষতিকাৰক হৈ পৰে। আৰু তাক নিৰাময় কৰাৰ উপযুক্ত পথ হৈছে যোগ পথ, সেইকাৰণে যোগক মহাবিদ্যা বুলি কোৱা হয়। ধন্যবাদ। মই আমি ভাবোঁ আজি এই আলোচনাৰ মাজেৰে আমাৰ দৰ্শক বহু পৰিমাণে লাভান্বিত হ'ব।
আমি সদায় যদি যোগাভ্যাস কৰো এটা সুন্দৰ জীৱনশৈলী অনুকৰণ কৰো আমি সুন্দৰ খাদ্যভাগ আমি গ্ৰহণ কৰো নিশ্চয় আমি এজন সুস্থ সবল দেহ মনৰ অধিকাৰী হৈ থাকিব পাৰিম আমি জীৱনটো সুন্দৰ কৰি তুলিব পাৰিম জীৱনটো মধুৰতম কৰি তুলিব পাৰিম পুনৰবাৰ আমাৰ মাজত উপস্থিত থকা শ্ৰদ্ধাৰ সৰোজ কাকতি ডাঙৰীলৈ পুনৰ কৃতজ্ঞতা জ্ঞাপন কৰি আজি আমাৰ অনুষ্ঠানটো ইমানতে সামৰণি পৰিল ধন্যবাদ।